Runjunskitcanলৈ আপোনালোকক স্বাগতম। আজি আমি বনাম মাছৰ মূৰ দি কলডিলৰ ৰেচিপি। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। কেনেকৈ বনাম বলকচোন জানো। মাছৰ মূৰ দি কলডিল বনাবৰ কাৰণে কলডিলখিনি কাটি লৈছোঁ মিহিকে। এতিয়া ইয়াত দি দিম অলপ নিমখ আৰু অলপ প্ৰয়োজন অনুসৰি অলপ হালধি। এইখিনি ধুনীয়াকৈ মিহলি কৰি 5 মিনিটমান এনেকৈ ৰাখি দিম। আৰু লগতে তিয়াই দিছো অলপ মচুৰ দালি। এই কলডিলখিনি গোটেইখিনি ধুই লৈছো, চাফা কৰি লৈছো। এতিয়া এই কুকাৰত দি দিম গোটেইখিনি। এতিয়া ইয়াত দিম অলপ মচুৰ দালি, যিখিনি তিয়াই থৈছিলে এইখিনি গোটেইখিনি দি দিম। তাৰপিছত দিম এই আলু, এটা ডাঙৰ আলু লৈছো। লগতে দিম অলপ নিমখ আৰু অলপ হালধি। তাৰপিছত দিম পানী 1 গিলাচ। আৰু আধা গ্লাস পানী দি পেলাই মিডিয়াম টু হাই ফ্লেমত 2 চিটি অহালৈকে বইল কৰিম। মছলাত লাগিব অলপ সৰিয়হ, অলপ নহৰু, জলকীয়া 2টা, ধনিয়া অলপ, সৰু চামুচৰ 1 চামুচ, ডাঙৰ চামুচৰ 1 চামুচ জিৰা গুটি, অলপ নিমখ, কাশ্মীৰী লাল মিৰ্চ, হালধি অলপ আৰু গৰম মছলা আৰু সৰিয়হৰ তেল। বিলাহী 2টা বিলাহী কাটি লৈছো, তেজপাত এটা ভাঙি লৈছো আৰু পিয়াজ, ডাঙৰ পিয়াজ এটা কাটি লৈছো। এতিয়া এই নহৰু, ধনিয়া গুটি, জিৰা গুটি আৰু জলকীয়া আৰু এই সৰিয়হ গুটি আৰু বিলাহীখিনি এটা পেষ্ট বনাই লম। মছলাৰ পেষ্ট ৰেডি হৈ গ'ল। এতিয়া কুকাৰটো ঠাণ্ডা হৈ গৈছে। এতিয়া খুলি পেলাই চাই লওঁ। হৈ গৈছে। এতিয়া গেছত এটা চচপেন বহাই দিছো। তাত দি দিম তেল অলপ। তিনি চামুচমান তেল দিছো। তেলটো গৰম হ'ব দিম। তেল গৰম হোৱাত ইয়াত দি দিম তেজপাত এটা আৰু যিখিনি পিয়াজ কাটি থৈছিলোঁ এই গোটেইখিনি। পিয়াজটো অলপ ৰঙচুৱা হোৱাত ইয়াত দি দিম এই যোনটো পেষ্ট বনাইছিলোঁ গোটেইখিনি দি দিম। দুইৰ পৰা 3 মিনিটমান এনেকৈ ভাজি কৰিম। এই মছলাখিনি ভাজি হোৱাত ইয়াত দি দিম এতিয়া শুকান মছলা, অলপ হালধি গুড়া, নিমখ আৰু কাশ্মীৰী লাল মিৰ্চ। এতিয়া ইয়াত দি দিম এই কলডিল যিখিনি বইল কৰি থৈছিলোঁ এই গোটেইখিনি দি দিম। ধুনীয়াকৈ মিহলি কৰি লওঁ। এতিয়া এই মাছৰ মূৰ দুটা ধুনীয়াকৈ ভাজি কৰি লৈছো। এইখিনি
এইখিনি ভাঙি দিম এই ভঙা মূৰখিনি এই আঞ্জাৰ লগত মিহলি কৰি দিম এতিয়া লো ফ্লেমত 5 মিনিট মান এনেকৈ সিজাম এতিয়া এই আঞ্জাত দি দিম অলপ গৰম মছলা 5 মিনিট মান পিছত সৰু চামুচৰ আধা চামুচ মান দিছো গৰম মছলা এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম তাৰ পিছত দি দিম অলপ কস্তুৰী মেথি এয়া ফ্ৰেন্ডছ আমাৰ এই মাছৰ মূৰ দিয়া কলডিলৰ ৰেচিপিটো ৰেডি হৈ গ'ল আশা কৰোঁ ফ্ৰেন্ডছ আপোনালোকে মোৰ এই ৰেচিপিটো ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যদি মোৰ চেনেলত প্ৰথমবাৰ আহিছে প্লিজ সাবস্ক্ৰাইব কৰিব নেক্সট ৰেচিপিত লগ পাম তেতিয়ালৈকে বাই বাই টেক কেয়াৰ আৰু ধন্যবাদ